Hello everyone, আপোনালোক সব ভালে আছা? So welcome to a new video of class 11 physics. So তোমালোক already আজি মোৰ যোনটো thumbnail তো দেখি গম পাইছে চাগে আজি আমি কি বিষয় ডিসকাস কৰিব ওলাইছো বাট সেই টপিকটো যোৱাৰ আগত মই তোমালোকৰ লগত এটা শেয়াৰ কৰি লওঁ সো তোমালোকৰ যোনটো মানে ফাইনাল এক্সামিনেশন মই ফাৰ্ষ্ট ইয়াৰ কথা কৈ আছো সো তাৰ যোনখন ফিজিক্সৰ কোৱেশ্চন পেপাৰ সো সেই ফিজিক্সৰ কোৱেশ্চন পেপাৰখন এই প্যাটাৰ্নটোত আহিব মানে আমাৰ যোনটো এলটমেন্ট অফ মাৰ্কস ইয়াত দিয়া আছে মই এবাৰ তোমালোকক বুজাই দিম তোমালোকে চোৱা যে আমাৰ হাতত টোটাল মানে 8টা কোৱেশ্চন আহিব 1 মাৰ্ক চোৱা Question number 1 carry 1 mark each মানে এক নম্বৰত আমাক টোটাল 8টা কোৱেশ্চন মানে কৰিবলৈ দিব হয়তো তাত দুটা মান বেছিকে দিয়া থাকিব পাৰে মানে 10টা দিয়া থাকিব পাৰে তাৰ ভিতৰত আমি 8টা কোৱেশ্চন কৰিব লাগিব সো তাৰ পৰা আমাৰ প্ৰত্যেকটোৱে 1 মাৰ্কস কে টোটাল 8 মাৰ্কস আহিব তাৰ পিছত যোনটো আমাৰ সেকেন্ড কোৱেশ্চন থাকিব সো সেকেন্ড কোৱেশ্চনটোত প্ৰত্যেকটো কোৱেশ্চনত 2 মাৰ্কস কে থাকিব আৰু তেনেকুৱা টোটাল কোৱেশ্চন আমি কৰিব লাগিব 12টা কোৱেশ্চন এটা তাত হয়তো 12টাতকৈ বেছিও দিব পাৰে অৰ থাকিব কিন্তু তাৰ পৰা আমি সিলেক্ট কৰি টোটাল 12টা কোৱেশ্চন কৰিম এটা 2 মাৰ্কস কে সো তাতে হলে আমাৰ 24 মাৰ্ক ঠিক আছে তাৰ পিছত আমাৰ 3 নম্বৰত 3 মাৰ্কসৰ কোৱেশ্চন থাকিব সো তাৰ পৰা আমি টোটাল 6টা কোৱেশ্চন কৰিম কিন্তু তাত 6টাতকৈ বেছি দিয়া থাকিব তাৰ পৰা তোমালোকে এনি 6 কৰিব লাগিব আৰু এটাৰ থাকিব 3 মাৰ্কস সো তাৰ পৰা তোমাৰ আহিলে টোটাল 18 মাৰ্কস আৰু আমি লাষ্টত আহো যে 4 নম্বৰ মানে পাৰ্টত 4 নম্বৰত টোটাল 5 মাৰ্কসৰ 4টা কোৱেশ্চন দিয়া থাকিব এয়া চোৱা 5 into 4 আৰু তাতো আমাৰ যে 5 মাৰ্কসৰ কোৱেশ্চন তাত 5টাতকৈ বেছি তাত 4টাতকৈ বেছি দিয়া থাকিব কিন্তু তোমালোকে তাৰ পৰা এনি 4 কৰিলে হল সো এটা থাকিব 5 মাৰ্কস সো 5 into 4 20 সো এই গুটেইখিনি মিলালে আমাৰ টোটাল 70 মাৰ্কস হৈ যায় সো এইটো মতে তোমালোকৰ যোনখন ফিজিক্সৰ ফাইনাল এক্সামিনেশন ক্লাস 11 এৰ হ'বলৈ গৈ আছে সো তাত এইটো মতে তোমালোকৰ কোৱেশ্চনখিনি আহিব এতিয়া আজি এই যোনটো ভিডিও আজি ভিডিওটো মই মেইনলি ডিসকাস কৰিম যে লাষ্ট তোমালোকৰ সোৱা 2023 পৰা 2015 লৈকে সো যিমানখিনি আমাৰ 1 মাৰ্কৰ এই যে আমাৰ যে মই কলো যে 8টাকে 1 মাৰ্কৰ কোৱেশ্চন আহে সো যিমানখিনি 1 মাৰ্কৰ কোৱেশ্চন আছে সেই গুটেইখিনি মই ইয়াত ডিসকাস কৰিব ওলাইছো এটা ইয়াতে মন কৰিবা সোৱা যে মই 23 পৰা 2015 লৈকে যদিও কৈছো তোমালোকে মনত ৰাখা 23 এক্সাম হৈছে 22 টো এক্সাম হৈছে কিন্তু 2021 আৰু 2020 ডিউ টু কোভিড সিনাৰিও সেই সময়ত আমাৰ যোনটো ফাৰ্ষ্ট ইয়াৰ ফাইনাল এক্সামিনেশন হেতু হোৱা নাছিলে সেই কাৰণ এই সিৰিজটোত মানে 2021 আৰু 2020 তোমালোকে কোনো কোৱেশ্চন নাপাবা তাৰ বাহিৰে 23 পৰা 2015 লৈকে মই এই যোনটো ভিডিও এই ভিডিওটোত মই ইয়াৰ গুটেইখিনি 1 মাৰ্কৰ কোৱেশ্চন মই এটাটাকে ডিসকাস কৰিম তোমালোকে চাই যোৱা এতিয়া এক নম্বৰ কোৱেশ্চন এটো যোৱা বছৰৰ কোৱেশ্চন হয় সোৱা 2023 সো কি কৈছে fill up the blank আমাক এই মানে এটা blank space দিয়া আছে আমি এটো ফিল কৰিব লাগে A screw gauge and a spirometer can be used to measure lengths as less as to what? মানে আমি কিমান মিনিমাম আমি কিমান ভ্যালু লৈকে আমি লেন্থ মেজার কৰিব পাৰো এটা স্ক্ৰু গজ আৰু এটা স্পিৰোমিটাৰৰ সহায়ত সো এই আনসাৰটো হৈছে আমি আপ টু 10 to the power -5 মিটাৰ লৈকে আমি লেন্থ মেজার কৰিব পাৰো এতিয়া আমি সেকেন্ড কোৱেশ্চনলৈ আহিছো এতিয়া চোৱা সেকেন্ড কোৱেশ্চনটো how many significant figures are there in the number আমাক ইয়াত এটা নাম্বাৰ দিয়া হৈ আছে সো নাম্বাৰটো কিমান 0.002308 আৰু এই কোৱেশ্চনটো আহিছিলে 2023 মানে লাষ্ট ইয়াৰ আৰু ইয়াত তোমালোকে ইয়াৰ যদি আমি সিগনিফিকেন্ট ফিগাৰ উলিয়াও তেনে হলে কেটা আছে সোৱা সো এটা দুটা এই 8 এই তিনটা আৰু এই 0 টো দুটা নন জিৰো নাম্বাৰৰ মাজত আছে হেকাৰণে আমি এটো কাউন্ট কৰিব লাগিব কিন্তু একিটা আমি কাউন্ট নকৰো সো এই টোটাল কেটা হৈ গল 1 2 3 4 so answer is 4 then third question in the case of negative acceleration which of the initial velocity and final velocity is greater মানে ইয়াত কৈছে যে নেগেটিভ এক্সেলাৰেশনৰ ক্ষেত্ৰত কোনটো মানে ডাঙৰ হ'ব ইনিশিয়াল টু ডাঙৰ হ'ব নে ফাইনাল টু ডাঙৰ হ'ব এতিয়া চোৱা নেগেটিভ এক্সেলাৰেশন মিন্স what গ্ৰেজুৱেলি তোমাৰ কি হ'ব স্পিড বা ভেলোসিটি আমাৰ গ্ৰেজুৱেলি কমিব সো গ্ৰেজুৱেলি কমিব মানে obviously যোনটো আমাৰ ইনিশিয়াল ভেলোসিটি হেতু সদায় কি হ'ব ফাইনাল ভেলোসিটিতকে গ্ৰেটাৰ হ'ব এই কোৱেশ্চনটো আহিছিল 1 মাৰ্কসৰ 2023 তাৰ পিছত if the resultant of I cap and J cap has magnitude √2 then what is the angle made by the resultant with J cap clear hoise eto hol amar question tu etu 2023 আহিছিলে so ইয়াত কি কৈছে সোৱা আমাৰ এটো ধৰিলো আমাৰ J cap এটো ধৰিলো সৰি এটো আমাৰ ধৰিলো I cap এটো কি J cap এতিয়া I cap আৰু J cap ৰ আমাৰ যোনটো ৰিজাল্টেন্টৰ ভ্যালু আমাক দিয়া হৈ আছে এটো হল √2 কিন্তু কথাটো হল এই ভ্যালুটোৰ কোনো কাম নাই কেটো কনফিউজ কৰিবলৈ দিছে এতিয়া আমি উলিয়াব লাগে এহত দুটাৰ যোনটো ৰিজাল্টেন্ট মানে J cap আৰু I cap ৰ যোনটো ৰিজাল্টেন্ট হ'ব মানে ধৰি লৈছো J cap আৰু I cap ৰ ৰিজাল্টেন্টটো সাপোজ এটো হৈ গল সো এই ৰিজাল্টেন্ট ডালে J cap ৰ লগত সৰি J cap নহয় I cap
আই কেপৰ লগত কিমান এংগল কৰিছে হেতু উলিয়াব দিছে এতিয়া মই ডায়াগ্ৰামত দেখুৱাই দিলো এই ৰিজাল্টেন্ট ডালে এই আই কেপৰ লগত সাপোজ বিটা এংগল কৰিছে এতিয়া আমি বিটা উলিয়াব লাগে হল এটা নকৰাকে আমি আইডিয়া কৰি ক'ব পাৰো চোৱা আই কেপ আৰু জে কেপৰ মাজৰ এংগলটো কিমান 90 আৰু এটো ভাল দৰে চোৱাচোন এটো কি হৈছে একদম ইয়াৰ মানে মিডল পাৰ্ট দি গৈছে সো obviously এংগলটো কিমান হ'ব 45 বাট আমি কেনেকৈ কৰিম চোৱা তাৰ কাৰণে আমি ভেক্টৰ এডিশন যে পঢ়িছিলো তাত আমি এই ফৰ্মুলাটো পাইছিলো যে tan বিটা উলিওৱা আমাৰ এটা ফৰ্মুলা আছিল tan বিটা ইকুৱেলছ টু b sin থিটা divided by a plus b cos theta যত থিটাটো কি আছিল যোন দুটা ভেক্টৰ আমি এড কৰিছো ইহঁতৰ মাজৰ এংগল সো এই থিটাটো হৈ গল i cap আৰু j capৰ মাজৰ এংগল হল আৰু i cap আৰু j capৰ মাজৰ এংগলটো থিটা মিন্স কি এটো 90 ডিগ্ৰী বিকজ দুটা মিউচুয়ালি কি পারপেন্ডিকুলার সো এতিয়া তাৰ পিছৰ স্টেপটো কি কৰিলো tan বিটা ইকুৱেলছ টু এটা b জায়গাত b এটা ধৰি লও এই i cap যোনটো i cap টো আমি a বুলি ধৰি লৈছো আৰু j cap টো আমি কি b বুলি ধৰি লৈছো এতিয়া i cap ৰ ম্যাগনিটিউড কিমান 1 মানে a হৈ গল ধৰি লোৱা 1 আৰু b ম্যাগনিটিউড মানে j cap ৰ ম্যাগনিটিউড কিমান 1 because they are unit vectors so sorry they are orthogonal unit vectors বা base vectors so ইয়াৰ ম্যাগনিটিউড হৈ গল 1 আৰু এটোৰ ম্যাগনিটিউড হৈ গল আমাৰ 1 সেই কাৰণে এই b জায়গাত আমি 1 লিখিলো sin 90 divided by a জায়গাত আমি 1 লিখিলো into b জায়গাত ভ্যালু কিমান 1 লিখিলো so cos 90 so এটো ক্যালকুলেট কৰিলো কিমান হল so sin 90 cos 90 এটো কৰাৰ লগে লগে ইয়াত 1 থাকিব দেই এটো চোৱা এফালে আছে so sin 90 কিমান হৈ গল 1 then 1 plus cos 90 কিমান 0 so 0 হৈ যোৱাৰ লগে লগে আগত 1 আছিল এটো 1 so ultimately ইয়াত 1 আহি গল আৰু আমি সবেই জানো 1 মানে কি tan 45 সেই কাৰণে মই নেক্সট স্টেপত কি লিখিলো tan বিটা ইকুৱেলছ টু ইয়াত 1 আছে কিমান হৈ গল tan 45 আৰু তাৰ পৰা আমি বিটা কিমান পাই গলো 45 পাই গলো আৰু এই কোৱেশ্চনটো যোৱা বছৰ আহিছিল এতিয়া আমি ইয়াৰ পিছৰ কোৱেশ্চনলৈ আহিছো that is question number 5 কি কৈছে name the projectile motion in which range does not depend on the initial velocity the answer is আমাৰ যেটো projectile motion দুই টাইপৰ আছে এটা হল horizontal projectile motion আৰু এটা কি vertical projectile motion so এই কোৱেশ্চনটো আনসাৰ হৈ গল এই ফাৰ্স্ট টু কোনটো horizontal projectile motion সদায় মনত ৰাখিবা horizontal projectile motionৰ ক্ষেত্ৰত আমাৰ যোনটো ৰেঞ্জটোৱে initial velocity ওপৰত কেতিয়াও ডিপেন্ড নকৰে then 6 number what fraction of coefficient of superficial expansion become equal to the coefficient of volume expansion etu last year means 2023 question hol etia ami kenake korim soa so moi mention kori disu coefficient of superficial expansion ok ami beta di represent koru yes aru coefficient of volume expansion ok ami gamma di represent koru hol aru alpha eta asil alpha to ki asile coefficient of linear expansion etia tinutar ami eta formula jano formula to hoy gol etu alpha beta আৰু gamma ৰ ফৰ্মুলাটো হৈ গল এটো কিন্তু আমাক ইয়াত এই যোনটো আলফা মানে কোএফিচিয়েন্ট অফ লিনিয়াৰ এক্সপানশন তাৰ কথা একো খুধা নাই সেই কাৰণে আমি বেসিক্যালি এই দুটাৰ লগতে আমি ডিল কৰিম এটা এই ফৰ্মুলাটোৰ পৰা আমি এটা ৰিলেশন পাই আছো কাৰ মাজত বিটা আৰু গামাৰ মাজত হেতু হৈ গল দিস গামা ইকুৱেলছ টু 3/2 ইনটু বিটা মানে আমি আপা কি গম পাই গলো সোয়া দ্যাট মিন্স এই গামা কি আছিল গামা হৈ গল coefficient of volume expansion এই gamma coefficient of volume expansion আৰু এটো বিটাৰ লগত আমি কি মাল্টিপ্লাই কৰিব লগিয়া হল this is gamma is 3/2 times of beta আৰু হেতু কে লিখা আছে coefficient of volume expansion is equal to the 3/2 times of what coefficient of superficial expansion আৰু এটোৱে আমাক কোৱেশ্চন টু 1 মাৰ্কছৰ কাৰণে খুদিছিলে ক্লিয়াৰ এতিয়া তোমালোকে এখিনি লিখি নিদিলেও হ'ব কাৰণ তুমি বুজিবৰ কাৰণে লিখি দিছো তোমালোকে ডাইৰেক্টলি উই নো দিস ফৰ্মুলা বুলি এটো লিখি ডাইৰেক্ট এনেকে লিখিলে তোমালোকে ফুল মাৰ্কছ পাই যাবা মানে কি আৰু 1 মাৰ্কছ তোমালোকে পাই যাবা এনিৱে তাৰ পিছৰ কোৱেশ্চন লৈ আহিছো এই কোৱেশ্চন টু 2023 means last year what is the SI unit of scalar product of the vector quantities force and velocity এনেকুৱা কোৱেশ্চনত বহুত কনফিউজ হৈ যায় দে সেইকাৰণে কোৱেশ্চনটো ভালকে পঢ়িছোৱা কি কৈছে what is the SI unit of আমাক SI unit খুদিছে কাৰ খুদিছে scalar product কাৰ scalar productৰ কথা খুদিছে scalar product of the vector quantities force and velocity মানে force আৰু velocity আমি vector মানে আমি scalar product কৰিম এটা আমি সবেই জানো এটা ফৰ্মুলা যে power is the dot product of what force and velocity মানে force বুলা vector আৰু velocity বুলা vector এই দুইটা ভেক্টৰৰ যদি আমি dot product কৰো তেতিয়া আমি কি পাই যাম power পাই যাম yes এটো হল power of formula power is the dot product of force and velocity আৰু আমাক এতিয়া এই পাৱাৰৰ কি খুদিছে SI unit খুদিছে আমি সবেই জানো power to কি এটা scalar quantity আৰু ইয়াৰ SI unit to কি ইয়াৰ SI unit হৈ গল watt যাক আমি capital W বুলি ৰিপ্ৰেজেন্ট কৰিব পাৰো then 8 নম্বৰ কোৱেশ্চন আৰু এই কোৱেশ্চনটো চোৱা দে এই যোনটো 8 নম্বৰ কোৱেশ্চন এটো কিন্তু অলৰেডি বহুত বাৰ আহিছে মন কৰিছানে
এটো লাস্ট ইয়ার 2023 টু আহিছিলে দেন 2022 টু আহিছিলে আৰু তাৰ পৰা কেইবছৰ মান আগত 2015 টু আহিছিলে মানে কোৱেশ্চনটো এতিয়ালৈকে তিনিবাৰ আহিছে ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চন at what position velocity of a particle executing simple harmonic motion will be maximum যে কেতিয়া simple harmonic motion execute কৰা এটা particular velocity maximum হ'ব আৰু এটো একদম simple বস্তু সদায় মনত ৰাখিবা at mean or equilibrium position at mean position or equilibrium position যত displacement কি হৈ যায় zero হৈ যায় সো এই পজিশনটোত আমাৰ velocity টো সদায় কি হ'ব maximum হ'ব তাৰ পিছৰ question number 9 state Boltzmann's law of equipartition of energy very important question এই question to already তিনিবাৰ আহিছে 23 then 19 আৰু 15 আৰু ইয়াৰ answer to হৈ গল এটো মই পঢ়ি দিছো সোৱাত তোমালোকে হবু এনেকে লিখি আহিব লাগিব it states that in any dynamical system কি কৈছে যে প্ৰথম কথা এটা সিস্টেম থাকিব কেনেকুৱা সিস্টেম ডাইনামিক্যাল সিস্টেম it states that in any dynamical system in thermal equilibrium কথাটো হল সিস্টেমটো হ'ব ডাইনামিক্যাল আৰু লগতে এই সিস্টেমটো কত থাকিব লাগিব thermal equilibriumত থাকিব লাগিব হল so it states that in any dynamical system in thermal equilibrium the energy is equally distributed amongst its various degrees of freedom and the energy associated with each degree of freedom per molecule is half into kb into t where a is into kb to কোৱা হয় kb is the Boltzmann's constant আৰু a is into capital T আছিল এই capital T টো হৈ গল absolute temperature of the system আৰু এটো লিখিলে তোমালোকে 1 marks পাই যাবা আৰু এই কোৱেশ্চনটো এই বছৰ আহাৰ পুৰা চান্স আছে এতিয়া আমি পিছলৈ আহিছো that is question number 10 কি কৈছে when does resonance occur yes the resonance কেতিয়া occur হয় এটো লাস্ট ইয়াৰ আহিছিলে লাস্ট ইয়াৰ লগত আৰু এটা বছৰ আহিছে মই ইয়াত আৰু কোনটো বছৰ আহিছিল মোৰ এক্স্যাক্টলি মনত নাই আই থিংক এটো 2019 হয়তো আহিছিলে দু বছৰ আহিছিলে কোৱেশ্চনটো মই পাহৰি গৈছো এবাৰ চাই লবা এতিয়া এই কোৱেশ্চনটো আনসাৰটো এনেকৈ লিখিব লাগিব resonance occurs when the frequency of the external periodic force is equal to the natural frequency তো সদায় মনত ৰাখিবা এটো very important question ঠিক আছে এতিয়া মই তাৰ পাছৰ কোৱেশ্চনটো লাইছো name the person who arrived at the correct notation of force in his famous laws of motion আমি সবেই জানো এই যে আমাৰ laws of motion কিটা আছিল কোনে উলিয়াইছিল এজন সাইন্টিস্টে উলিয়াইছিল স্যার আইজাক নিউটন ওকে তো অকমান জিকে বেস কোৱেশ্চন এটো 2022 আহিছিল তাৰ পিছত which of gravitational force and weak nuclear force is relatively more strong so এই দুটাৰ ভিতৰত কোন দুটা gravitational force আৰু weak nuclear force ঠিক আছে যে gravitational force আৰু weak nuclear forceৰ ভিতৰত relatively strong কোনটো সদায় মনত ৰাখিবা the weakest force present in nature is gravitational force সেই কাৰণে হা দুটাৰ ভিতৰত strong কোনটো হ'ব weak nuclear force টো হে strong হ'ব yes এটো সদায় মনত ৰাখিবা খপককে বহুতে কি কৰি দি আগত যে weak word টো লাগি আছে ভাবি লয় weak লিখা আছে এটো weak হ'ব নেকি নহয় weak nuclear force টো হে strong as compared to what gravitational force আৰু সদায় মনত ৰাখিবা সবতকে weakest force টো কি নেচাৰত থকা সবতকে weakest force টোৱে হৈছে gravitational force মেবি এই কোৱেশ্চনটো এই বছৰ দি দিব পাৰে যে what is the weakest force present in nature answer কি হ'ব gravitational force তাৰ পিছত 13 number question write the magnitude of the resultant of the unit vectors I cap আৰু j cap yes আৰু এনেকুৱা সেম টাইপৰ এটা কোৱেশ্চন আমি অকমান আগতে কৰিছিলো যত কৈ দিছিল I cap আৰু j cap ৰ মাজৰ মানে I cap আৰু j cap ৰ ৰিজাল্টেন্টটো কি √2 বুলি কোৱেশ্চনটোত কৈ দিছিল বা ইয়াত আমাক উলিয়াব দিছে এতিয়া আমি ফৰ্মুলা এপ্লাই কৰিম ভেক্টৰ এডিশন কি আছিল r equals to root over a square plus b square plus twice ab cos theta এটো মেইন ফৰ্মুলা আছিল কিন্তু ইয়াত ab কি হ'ল যে I cap হৈ গল a ভেক্টৰ আৰু b cap হৈ গল আমাৰ j মানে j ভেক্টৰ বা এই যোনটো আমাৰ I cap টোক আমি a ভেক্টৰ বুলি ধৰি লৈছো আৰু এই j cap টোক আমি কি b ভেক্টৰ বুলি ধৰি লৈছো মানে আমি এহ দুটা কি এড কৰিব গৈ আছো আৰু I cap আৰু j cap ৰ মাজৰ এংগলটো কিমান হ'ব 90 ডিগ্ৰী ক্লিয়াৰ আৰু I cap means a ভেক্টৰ means I cap ৰ ম্যাগনিটিউড কিমান 1 b ভেক্টৰ means j cap ৰ ম্যাগনিটিউড কিমান 1 সো আমি ডাইৰেক্টলি ফৰ্মুলা এপ্লাই কৰিছো 1 square plus 1 square plus twice into 1 into 1 into cos 90 to calculate কৰিলে আমি ইয়াৰ আনসাৰ কিমান পাই যাম
√2 পাই যাম সো দিস ইজ দা আনসাৰ এনেকৈ ধুনীয়াকৈ কৰি দিব লাগিব তাৰ পিছত আমি আইছো নেক্সট কোৱেশ্চন হলে সো কি কৈছে which of a javelin and a rocket is not an example of projectile এতিয়া হত্যাৰ ভিতৰত প্ৰজেক্টাইলৰ এক্সাম্পল কোনটো নহয় অবভিয়াসলি ৰকেট টু প্ৰজেক্টাইলৰ এক্সাম্পল নহয় কিয়নো প্ৰজেক্টাইল বুলি কওঁতে তাত তুমি এক্সটাৰ্নেল মানে ইঞ্জিন আৰু বা এক্সটাৰ্নেল তুমি কোনো ফুয়েল ইউজ কৰিব নোৱাৰিবা দেন 15 নম্বৰ সদে ইয়াত মই প্ৰত্যেকটো কোৱেশ্চনৰ লগতে কোৱেশ্চনটো কোনটো ইয়াৰত আহিছিল মই ধুনীয়াকৈ মেনশন কৰা আছে হা ভালকৈ চাই লবা দেন 15 নম্বৰ কোৱেশ্চন except temperature what is proportional to the coefficient of linear expansion যে টেম্পারেচাৰৰ বাহিৰে হা যে কোএফিচিয়েন্ট অফ যোনটো লিনিয়াৰ এক্সপানশন আছিল এটো কাৰ লগত প্ৰপৰশনাল বুলি কৈছে এতিয়া আমি সবে জানো যে আমাৰ কোএফিচিয়েন্ট অফ লিনিয়াৰ এক্সপানশনৰ ফৰ্মুলা আছিল এটো আৰু ইয়াৰ সিম্বলটো হ'ল আলফা so alpha equals to delta L by L into delta T so delta L হৈ গল change in length L হৈ গল original length আৰু delta T হৈ গল change in temperature এতিয়া আমাক কোৱেশ্চনটোত কৈ দিছে যে আমি টেম্পারেচাৰৰ কথা আমি চিন্তা কৰিব নোৱাৰো টেম্পারেচাৰৰ বাহিৰে যদি আমি টেম্পারেচাৰ বাদ দি দিও হল তেনে হলে এই যোনটো আমাৰ আলফা yes আলফা টু কাৰ লগত প্ৰপৰশনাল হৈ আছে আলফা is proportional to delta L by L এইটো চোৱা delta L by L আৰু delta L by L টো আলটিমেটলি স্ট্ৰেইন হয় নে নহয় মনত পেলোৱাচোন yes এই delta L by L টো কি আমি কি change in length by original length ইয়াকে আমি কি স্ট্ৰেইন বুলি কওঁ so that means answer has to হ'ব যে টেম্পারেচাৰ বাহিৰে আমাৰ যোনটো coefficient of linear expansion he strain বা আমি এনেকৈ কৈ দিব পাৰো বা delta L by L ৰ লগত directly proportional তাৰ পিছত question number 16 very important হা এটো চোৱা 2022 ত আহিছে এই বছৰ আহা পুৰা চান্স আছে so question to hold write the relation involving omega k and m of an oscillating body আৰু এটো আমি অলৰেডি সিম্পল হাৰমনিক মোশনত পঢ়ি আইছো omega equals to √k by m so k to হল আমাৰ স্প্ৰিং কনস্ট্যান্ট আৰু m কি m হৈ গল আমাৰ mass of the body then 17 number question what is the type of ultrasonic wave produced by a Galton whistle আৰু এই কোৱেশ্চনটো আইছিলে 2022 আৰু সদায় মনত ৰাখিবা ই আলটিমেটলি আমাৰ লো ফ্ৰিকুৱেন্সি প্ৰডিউস কৰে আপ টু 100 কিলোহাৰ্টজ এইবিলাক জিকে কোৱেশ্চন হয় তোমালোকে মনত ৰাখিবা এটা আমি পিছৰ কোৱেশ্চনলৈ আহিছো 18 নম্বৰ কোৱেশ্চন আৰু 18 নম্বৰ কোৱেশ্চনটো চোৱা দে বেলেগ টাইপত এই 18 নম্বৰ কোৱেশ্চনটো এটো বহুতে ইম্পৰ্টেন্ট very ইম্পৰ্টেন্ট কাৰণ এই কোৱেশ্চনটো বেলেগ টাইপত এতিয়ালৈকে চোৱা এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ এতিয়ালৈকে 4 টাইমছ আহিছে এই কোৱেশ্চনটো 4 টাইমছ আহিছে অলপ খালি ল্যাঙ্গুৱেজটো চেঞ্জ কৰি দিয়ে সো কেনেকৈ দিছে how does viscosity of a liquid change with temperature এনেকৈ সুধিব পাৰে বা what is the effect of temperature on the viscosity of a liquid so very important question so কেনেকৈ লিখিম চোৱা when a liquid is heated suppose মটো লিকুইড অলপ আছে এতিয়া মই লিকুইড খিনি গৰম কৰিম তে মই লিকুইড খিনি হিট দিম কি হ'ব the kinetic energy of its molecules increases so obviously তাত থকা মলিকিউল খিনি কি হ'ব kinetic energy বাঢ়ি যাব and intermolecular attraction become weaker আৰু কি হ'ব তাৰ যিখিনি intermolecular attraction আছিল এখিনি কমি যাব ফলত কি হ'ব hence the viscosity of a liquid decreases ফলত তাৰ যোনটো viscosity হেতু কি কমি যাব মানে ইন শর্ট ক'বলে গলে আমি যদি টেম্পারেচাৰটো বঢ়াই দিও সদায় মন ৰাখিবা তাৰ মানে তাৰ যোনটো viscosity বুলা প্ৰপাৰ্টি এটো সদায় ডিক্ৰিজ হ'ব টেম্পারেচাৰ বঢ়াম টেম্পারেচাৰ যিমানে বঢ়াম সিমানে viscosity ডিক্ৰিজ হ'ব very important question তাৰ পিছৰ question number 19 what are the factors on which moment of inertia depend এটো 2019 ৰ question ইয়া তোমালোকে মন কৰা মই 22 ৰ question কৰা ডাইৰেক্ট মই 19 by 18 পাইছোহি কাৰণ মই আকৌ ৰিপিট কৰিছো যে 2021 আৰু 2020 আমাৰ ফাইনাল এক্সামিনেশনটো হোৱা নাছিলে সো ইয়াত কৈছে যে মোমেন্ট অফ ইনাৰ্শিয়া কি ফ্যাক্টৰ ওপৰত ডিপেন্ড কৰে সো কিবাটা ফ্যাক্টৰ আছে চাৰিটা ফ্যাক্টৰ আছে কিন্তু মই ইয়াত দুটা ফ্যাক্টৰ লিখি দিছো কিয় 1 মাৰ্কছৰ কোৱেশ্চন হে কাৰণে দুটা লিখিলে হ'ব এটাত হাফ মাৰ্কছ কে থাকে এতিয়া মেইন দুটা ফ্যাক্টৰ হৈ গল নাম্বাৰ 1 মাস অফ দা বডি and number 2 size and shape of the body tar logote axis of rotation yes e enuka kisman factor ase logote distribution of mass enuka kisman factor ase mo sob likha nai ke mo akol duta point likhi disu tar bisor question number 20 2019 not ahisile ki what is conservative force very important ki koise a force is conservative eta force conservative ketia hobo so a force is conservative if the
work done by the force in displacing a particle from one point to another is independent, means depend nokore, is independent of the path followed by the particle and it depends only on the ends point. Mane তেনেকুৱা ফোর্স বিলাকক আমি কনজারভেটিভ ফোর্স মানে ফোর্স বুলি কম, যাৰ ক্ষেত্ৰত কি হ'ব আমাৰ যোনটো ওয়ার্ক ডান সেই ওয়ার্ক ডানটো কাৰ ওপৰত ডিপেন্ড নকৰে, পাথটোৰ ওপৰত ডিপেন্ড নকৰে, সি খালি কৰ পৰা কলে গৈ আছে সেই ইনিশিয়াল আৰু ফাইনাল পইণ্টৰ ওপৰত ডিপেন্ড কৰিব। সো এনেকুৱা ফোর্সক আমি কি বুলি কম, কনজারভেটিভ ফোর্স। এই কোৱেশ্চনটো ইম্পৰ্টেন্ট হয় আৰু এটো অলৰেডি আহিছো। এতিয়া আমি তাৰ পাছলৈ আহিছো কোৱেশ্চন নম্বৰ 21 কি কৈছে, what do you understand by the angle of contact in case of a liquid? So liquidৰ ক্ষেত্ৰত angle of contact বুলি ক'লে আমি কি বুজো, আৰু এই কোৱেশ্চনটো 2019 ত আহিছিল, এইটো চোৱা 2019 ৰ কোৱেশ্চন। সো ডেফিনেশনটো কেনেকুৱা হ'ব চোৱা কি কৈছে, it is defined as the angle theta, it is defined as the angle theta between the tangent to the liquid surface at the point of contact and solid surface inside the liquid. আকৌ কৈছো এই এংগলটো কোনটো হ'ব, ভালদৰে মই তোমাক ডায়াগ্ৰামত তোমাক বুজাই দিছো চোৱা। সো ইয়াত মই এনেকুৱা এটা টেষ্ট টিউব লৈছো বা এটা বিকাৰ লৈছো, আৰু এই বিকাৰটো কিহৰ, গ্লাছৰ, ইয়াৰ ভিতৰত কি আছে, পানী আছে। তেতিয়া আমি গ্লাছৰ বিকাৰত পানী ৰাখো, তেতিয়া আমাৰ যোনখন মানে সাৰফেস বনে, সাৰফেসখন তললৈ এনেকে বনে, আৰু এটো আমাৰ সেম গ্লাছ, খালি এবাৰ মই পানী লোৱা নাই, কি লৈছো, মাৰ্কাৰী লৈছো। সো ইয়াৰ ক্ষেত্ৰত যোনখন মোৰ সাৰফেস বনিব, এই সাৰফেসখন কি এনেকে বনিব। এটো সদায় মনত ৰাখিবা, গ্লাছ আৰু ওয়াটাৰ হলে এনেকে সাৰফেসখন বনিব, আৰু গ্লাছৰ কন্টেইনাৰ আৰু আমাৰ ভিতৰত যদি মাৰ্কাৰী থাকে সাৰফেসখন এনেকে বনিব। এটা এংগল অফ কন্টেক্ট কোনটো চাই লোৱা। তো এই যোনটো পইণ্ট অফ কন্টেক্ট ইয়া হল, এটা ইয়াত আমি এডাল টেনজেন্ট ড্ৰ কৰিম হল, আৰু এই টেনজেন্ট ডালে এই যে আমাৰ গ্লাছৰ কন্টেইনাৰটোৰ লগত ইনসাইড that liquid এই যোনটো এংগল কৰিছে ইয়াকে আমি এংগল অফ কন্টেক্ট বুলি কম। সেইটো ইয়াৰ ক্ষেত্ৰটো হ'ব, আমি এই পইণ্টত কি কৰিম, এডাল আমি টেনজেন্ট আনিম, আৰু এই টেনজেন্ট ডালে এই গ্লাছৰ যোনখন সাৰফেস ইয়াৰ লগত ইনসাইড দিস লিকুইড মাৰ্কাৰীৰ ভিতৰত এই যোনটো এংগল কৰিছে এটোৱে কি আমাৰ এংগল অফ কন্টেক্ট। সেইটো ইয়াত লিখা আছে, মই আকৌবাৰ পঢ়ি দিছো, it is defined as the angle between the tangent to the liquid surface at the point of contact and solid surface, but condition to ki inside the liquid, etuke ami angle of contact boli kom। এতিয়া তাৰ পিছৰ কোৱেশ্চনটো হল, what is vector product of two vectors, আৰু এই কোৱেশ্চনটো 19 ত আহিছিল, এই কোৱেশ্চনটো 2019 ত আহিছে, আৰু এনেকে লিখিব লাগিব, আমি সবে জানোৱে, মই তোমাক কৰাই দিছো। the vector product of two vector is defined as the vector whose magnitude is equal to the product of the magnitudes of the two vectors and sine of the angle between them, and whose direction is perpendicular to the plane of the two vectors and is given by right hand rule. Yes, এতিয়া যদি আমি ভেক্টৰ কিটা এটা a ভেক্টৰ আৰু এটা b ভেক্টৰ বুলি ধৰি লওঁ, আৰু a আৰু b মাজৰ এংগলটো যদি মই থিটা বুলি ধৰি লওঁ, তেনেহলে ইয়াৰ যোনটো ভেক্টৰ প্ৰডাক্ট বা ক্ৰস প্ৰডাক্ট হ'ব, তাৰ ফৰ্মুলাটো হ'ব এটো a cross b equals to ab sin theta into n cap, আৰু n cap টোৱে কি ইয়াৰ ডিৰেকশনটো দি আছে, এনেকে তোমালোকে লিখিব লাগিব। এতিয়া আমি পিছৰ কোৱেশ্চনলৈ আহিছো, that is question number 23 কি কৈছে, what is meant by wave propagation constant, 2019 ৰ কোৱেশ্চন চোৱা। so for ইয়াৰ আনসাৰটো কেনেকুৱা হ'ব, it is defined as the amount of phase change per unit path difference, আৰু এই যোনটো propagation constant ইয়াক আমি k দি ৰিপ্ৰেজেন্ট কৰো, আৰু k ফৰ্মুলাটো হৈ গল k equals to twice pi divided by lambda, আৰু হেকাৰণে কৈছো ই এটা ৰেশিও হয়, কাৰ মাজৰ ওপৰত কি আছে, কিমান ফেজ চেঞ্জ হল per unit path difference, মানে 2 pi divided by lambda, lambda হৈ গল আমাৰ কি path difference। ক্লিয়াৰ, বুজি পাইছা। এতিয়া 24 নম্বৰ কোৱেশ্চন, এটো আইছিলে 2019 ত। so write a cause of rolling friction হল, আৰু ইয়াৰ মেইন কজটো হৈছে, the main cause of rolling friction is the deformation of surfaces, very very important, এইবিলাক সব 1 মাৰ্কৰ কোৱেশ্চন শৰ্টকে লিখিলে হ'ব। then 25 নম্বৰ, define zeroth law of thermodynamics, ভালদৰে মন কৰা, এই কোৱেশ্চনটো দুবাৰ আহিছে, এই কোৱেশ্চনটো 2018 আৰু 2016 দুবাৰে কোৱেশ্চনটো আহিছে। so কি কৈছে, it states that if two systems, ধৰি লোৱা এটা a আৰু এটা কি b, ধৰা দুটা সিস্টেম আছে, এটা সিস্টেম a আৰু এটা সিস্টেম b, it states that if two systems a and b are separately in thermal equilibrium
with a third system C, then A and B are also in thermal equilibrium with each other. Etu hoy gol amar zeroth law of thermodynamics. Clear? Tar pisot eta khub mane simple question ta aisile, write down the dimension of impulse aru question tu swa দুবাৰ আহিছে 18ত আহিছে আৰু 16ত আহিছে আৰু এটো হৈ গল ইয়াৰ আনসাৰ টু and this is the dimension of what? This is the dimension of impulse. So তোমালোকে কেটামান বস্তুৰ কিন্তু dimension টু চাবা দেই এই বছৰ হয়তো আমি যে পাইছিলো গ্ৰেভিটেশন চ্যাপ্টাৰ টুত যে ইউনিভাৰ্সাল গ্ৰেভিটেশনাল কনস্ট্যান্ট সো হেতু 1 মাৰ্কৰ কান দি দিব পাৰে যে what is the dimension of universal gravitational constant যাক আমি ক্যাপিটেল জি দি সিম্বলাইজ কৰো সো এনেকুৱা কিছুমান ফেক্ট সৰু সৰু এনেকুৱা আমাৰ কিছুমান ফৰ্মুলা কিছুমান জানিব লাগিব বা এছাইনমেন্ট আমি জানিব লাগিব তাৰ ওপৰতো শৰ্ট কুৱেশ্চন দি দিব পাৰে এতিয়া আমি তাৰ ইয়াৰ পিছৰ কুৱেশ্চনলৈ আহিছো কুৱেশ্চন নম্বৰ 27 কি কৈছে What is meant by degree of freedom? Degree of freedom mane ki aru ei question tu dubar ahise 18 aru 16. So ye to answer swa the degrees of freedom of a dynamical system are defined as the total number of coordinates or independent quantities required to describe completely the position and configuration of the system. So etu hoy gol yar direct definition e jodi ek question tu ahe enake likhile tumaluke full marks paba mane 1 marks solid pai jaba. Then what is resonance? Swa etu bostu dekhisa mo koisilwe je resonance or upor pray question ahe. So etu 2018 akur aru 2016 etu dubar ahise. So ki likha ase a particular case of forced oscillations in which frequency of the driving force is equal to the natural frequency of the oscillator itself is called resonant oscillation and this whole phenomenon is resonance. Very important question. Ako koisu ya definition kaneke likhibo lagibo a particular case of forced oscillation in which the frequency of the driving force is equal to the natural frequency of the oscillation itself is called resonant oscillation and this whole phenomenon is called what? Resonance. Aru gute prokriya to ami ki boli kom resonance boli kom. Tar bisot question number 29 what is Poisson's ratio? Yes, so a question tu dubar ahise ebar 18 ot ahise ebar ahise ki hot 16 ot. Very important. So answer to hobo within the elastic limit the ratio of lateral strain to the longitudinal strain is called Poisson's ratio or Poisson's ratio ami ei symbol to di represent koru thik ase ei question to important hoy already dubar ahise etia ami hotar pasor 30 number question define gravitational potential. Very important dubar ahise swa etu aisile ebar 18 ot ebar ketia 16 ot. So answer to whole the gravitational potential at a point in the gravitational field of a body is defined as the amount of work done in bringing a body of unit mass from infinity to that point. Clear hol ne buji paisa mane e simply etwe bujai ase je gravitational potential buli kote ami ultimately work done e buji asu কিন্তু হে work done to কি হবো যে আমি ইনফিনিটিৰ পৰা ইউনিট এমাউন্ট মাস এটা যদি এটা পইণ্টত আনি ৰাখো সো ডেফিনেটলি ইনফিনিটিৰ পৰা ইউনিট এমাউন্টৰ অবজেক্ট এটা আনি এই পইণ্টত বহুৱাবলৈ সো ডেফিনেটলি মই এটা ওয়ার্ক কৰিব লাগিব সো যিমানখিনি মই ওয়ার্ক কৰিলো বা যিমানখিনি মই ওয়ার্ক কৰিম তাকে মই কি বুলি কওঁ গ্ৰেভিটেশনাল পটেনশিয়াল মই আকৰবা পঢ়িছো শুনিলোৱা the gravitational potential car at a point mon korisa in the gravitational field of a body is defined as the amount of work done in bringing a body of unit mass from from infinity to that point. Whole it is represented by capital V. yak ami capital V represent koru aru ya formula to hoy gol etu capital V equals to W divided by M. Next question 31 number what is the range of electromagnetic force? etu aisile 2017 aru answer to hoise infinite. Acha moi yat eta bostu add kori diba bisarisu dei যে মই এই যোনটো মই সিলেবাস ইয়াত মানে যিখিনি মই তোমালোকৰ কোৱেশ্চন দেখুৱাই দিছো যিমানখিনি আমি লৈছো 1 মাৰ্কছৰ কোৱেশ্চন সো এই কোৱেশ্চনছ খিনি অ্যাকৰ্ডিং টু দা নিউ সিলেবাস আছে
মানে যদি তোমাক কিবা কোৱেশ্চনত পোৱাও যে বোলে এই কোৱেশ্চনটো বোলে আহিছিলে কিন্তু ছাৰ ইয়াত দেখুওৱা নাই, মই এইকাৰণে দেখুওৱা নাই এই কোৱেশ্চনটো আমাৰ নতুন যোনটো সিলেবাস যোনখন আমাৰ কাউন্সিলে দিছে লাষ্ট ইয়েৰৰ পৰা সেই সিলেবাসত হয়তো সেই টপিকটো নাই, সেইকাৰণে মই সেই কোৱেশ্চনটো ইয়াত কৰাই দিয়া নাই। সো মই মেইনলি নিউ সিলেবাসৰ মতে যিমানখিনি কোৱেশ্চন আছে তাৰ পৰা মই সিলেক্ট কৰিহে ইয়াত মই কোৱেশ্চন বিলাক দিছো। সো অল সিলেবাসৰ কোৱেশ্চনছ কিন্তু মই ইয়াত দিয়া নাই কিয়া, ঠিক আছে। ওকে, সো আপ টু 31 হৈ গল। এটা আমি 32 নম্বৰ কোৱেশ্চনটোলৈ আহো। সো এই কোৱেশ্চনটো অলৰেডি আহিছে 2017ত। কি কৈছে? এ লাইট এণ্ড এ হেভি বব হেভ দ্য সেম মোমেন্টাম। ইয়েস, মানে মোৰ হাতত দুটা অবজেক্ট আছে, এটা লাইট আছে আৰু এটা কি হেভি আছে, বা দুইটাৰে কি মোমেন্টামটো সেম বুলি কৈছে। এতিয়া কৈছে which one has larger kinetic energy? এটা কোৱা হৈছে যে কাৰ kinetic energy বেছি হ'ব। সো কেনে কৰিম চোৱা, আমি এটা ৰিলেশন জানো কাৰ মাজৰ, এইটো kinetic energy, linear momentum আৰু mass হল যে k equals to p square divided by twice of m, যত p টো কি momentum আৰু m টো কি mass। এতিয়া আমাকটো p টো মানে আমাৰ যোনটো linear momentum এইটো, yes, আমাৰ momentumটো constant বুলি কৈ দিছে। এটা momentum যদি constant হৈ যায় from this formula আমি এনেকৈ লিখিব পাৰিম যে kinetic energy proportionals to 1/2m, মানে আলটিমেটলি মাছৰ লগত kinetic energy কি হৈ গল ইনভাৰ্সলি মানে ৰিলেট হৈ গল। সো দ্যাট মিন্স মাছ যিমানে বাঢ়িব kinetic energy সিমানে কমিব, বা মাছ যিমানে কমিব kinetic energy সিমানে কি বাঢ়িব, উল্টা হৈ গল। সো আনসাৰটো হল that is the light object যাৰ মাছ কম, that is the light object has large kinetic energy। ক্লিয়াৰ হৈছে? নিশ্চয় তোমালোকে বুজি পাইছা। ওকে, এতিয়া আমি ইয়াৰ পিছৰ কোৱেশ্চনটোলৈ আহিছো। ইয়াৰ পিছৰ কোৱেশ্চনটোত কৈছে what is the physical significance of moment of inertia? Very important topic, moment of inertia। কোৱেশ্চন এবাৰে আহিছে, সো কি ঠিক এইটো এবছৰ আহি যাব পাৰে। সো এই আনসাৰটো হল the moment of inertia has the same physical significance as a mass in translational motion, বা translational motion নিলিখি আমি কি লিখিব পাৰো linear motion। so moment of inertia is also called as the rotational analog of mass। simply বুজাই দিছো যে আমাৰ linear movement-ৰ ক্ষেত্ৰত বা translational motion-ৰ ক্ষেত্ৰত mass, yes, আমি যে কওঁ অবজেক্ট এটাৰ mass, যে মাছে যোনটো ৰোল প্লে কৰি আছে, বা এনেকে বুজা linear motion-ত মাছৰ যি কাম, so exactly সেই মাছৰ ৰোলটো আমাৰ যোনটো মানে rotational motion তাত moment of inertia প্লে কৰি আছে, আৰু এটো হৈছে তাৰ physical significance। next, state Hooke's law, এটো আহিছিলে 2017 ৰ কোৱেশ্চন। ওকে, এতিয়া ইয়াত কি কৈছে, according to Stokes law, the backward viscous force acting on a small spherical body of radius r moving with uniform velocity v through a fluid of viscosity eta is given by this। so এই এটা ফৰ্মুলা আছে, এটোক আমি viscous force বুলিও কওঁ, আৰু এই যোনটো আমি স্টেটমেন্ট লিখিলো ইয়াকে আমি কি Stokes law বুলি কওঁ। so this is our Stokes law। কেতিয়াবা আহিব পাৰে এবছৰ মেবি 1 মাৰ্কছৰ কাৰণে। তাৰ পিছত 35 number question, এটো আহিছিলে 2017ত। what is mean free path? very important। the mean free path of a gas molecule may be defined as the average distance traveled by the molecule between two successive collisions। আকৌ কৈছো, the mean free path of a gas molecule may be defined as the average distance traveled by the molecule between two successive collisions। clear? নিশ্চয় বুজি পাইছা? ওকে, এতিয়া আমি আহো পিছৰ কোৱেশ্চনছ বিলাক, অলপ সিম্পল আছে এখিনি কোৱেশ্চন। চোৱা, এই কোৱেশ্চনটো দুবাৰ সুধিছিল দেই, 17ত আৰু 15ত। so কোৱেশ্চনটো হল what is the unit of spring constant? so এটো হৈছে আমাৰ তাৰ মানে SI ইউনিটটো, so নিউটন per মিটাৰ। then 37 number question, এটো আহিছিলে 17ত। so what is the minimum distance between a node and an antinode produced by a stationary wave, আৰু ইয়াৰ ভ্যালুটো হৈ গল λ/4। তাৰ পিছত is light year a unit of time? 2015 কোৱেশ্চন, যে লাইট ইয়াৰটো আমাৰ টাইমৰ ইউনিট হয় নে? আনসাৰ হৈছে নহয়, লাইট ইয়াৰটো কিহৰ ইউনিট? ডিসটেন্সৰ ইউনিট। দেন 15ত এটা কোৱেশ্চন আহিছিলে what is perfectly inelastic collision? যে আমি perfectly inelastic collision বুলি ক'লে আমি কি বুজো? so এই ডেফিনেশনটো কি হ'ল, if the two bodies stick together after the collision, suppose দুটা বস্তু খুন্দা খালে, এতিয়া perfectly inelastic কেতিয়া হ'ব? যে খুন্দা খোৱাৰ পাছত সেই অবজেক্ট দুটা একেলগ হৈ যাব লাগিব।
Yes, ধুনীয়াকৈ লিখা আছে চোৱা if the two bodies stick together after the collision and move as a single body with a common velocity then the collision is said to be perfectly inelastic collision clear hoise ei question to 1 marks or karone dibo pare ako next ahu aru beshi nai aru duta question e ase question number 40 ki hol chua question to what is the unit of coefficient of linear expansion 2015 question hoy aru your answer to hol per kelvin ba per degree celsius then question number 41 aru etu 2015 question so among solids liquids and gases which one can have all the three moduli of elasticity so answer to hoi gol solid so ji kunu condition not solid or ei tinuta type of amar jintu মানে তাৰ property he tinta property থাকে এতিয়া কিছুমান কিতাপত পাবা যে কিছুমান মানে particular condition কিছুমান স্পেশাল কেছত লিকুইডৰো থাকে বাট সেইটো আমি নিলিখো কাৰণ যেহেতু আমি ইয়াত কোনো ধৰণৰ কন্ডিশন এপ্লাই কৰা নাই সো ইন জেনাৰেল ইয়াৰ আনসাৰটো কি হৈ যাব সলিড সো ইয়াত মই কি কৰি দিছো ইয়াত মই সেই যে 1 মাৰ্কৰ যিমানখিনি কোৱেশ্চন আছিল last 7 to 8 years or তাতে দুটা বছৰ বাদ দি থোৱা আছে সে গুটেইখিনি 1 মাৰ্কৰ কোৱেশ্চন মই দেখুৱাই দিলো সো এই ধুনিয়াকে তোমালোকে কোৱেশ্চনছ খিনি এবাৰ প্ৰেক্টিস কৰিবা আৰু এই কোৱেশ্চনছ খিনি চাই নিশ্চয় তোমালোকৰ আইডিয়া হৈছে যে 1 মাৰ্কছৰ কোৱেশ্চনছ খিনি কেনেকুৱা দিয়ে সো বহুত বেছি টান নিদিয়ে আৰু বহুত বেছিও কনসেপচুৱেল নিদিয়ে তোমালোকে যদি অলপ মানো চেপ্টাৰ কিটা পঢ়ি গৈছা ওভাৰঅল তোমালোকে কোৱেশ্চন কা ডেফিনেটলি পাৰিবা আৰু মোৰ মতে কোৱেশ্চন ইয়াৰ পৰা ৰিপিট কৰা পুৰা চান্স আছে বা ৰিপিট নকৰিলো ইয়াৰ পৰা তোমালোকে এটা আইডিয়া পালা সো সেই হিচাপে তোমালোকে নিজে অকমান প্ৰেক্টিস কৰিবা এটা মোৰ নেক্সট জুনটো ভিডিও আহিব নেক্সট ভিডিওত মই কি কৰিম ইয়া যেনেকে মই লাষ্ট গুটেই কিটা বছৰৰ আপ টু 2015 মই যিমানখিনি 1 মাৰ্কৰ কোৱেশ্চন দিলো সো নেক্সট ভিডিওটোত মই যিমানখিনি 2 মাৰ্কছৰ কোৱেশ্চন আছে মই সেইখিনি দিম আৰু গ্ৰেজুৱেলি তেনেকে মই তাৰ পাছত 3 মাৰ্কছৰ কোৱেশ্চন দিম আৰু লাষ্টৰ ফালে মই যিমানখিনি লং কোৱেশ্চন আছিল 5 মাৰ্কছৰ হে মই গুটেইখিনি দিম সো আজি এই ভিডিওটো মই ইয়াতে সামৰিছো এই ভিডিওটো অলপ শেয়াৰ কৰি দিবা লগৰখিনিৰ লগত থ্যাংক ইউ এভৰিৱান গুড নাইট